এইখন দুনিয়াত কাৰো ওপৰত ভৰসা কৰি লাভ নাই। কোনো কাৰো আপোন নহয়, সকলো স্বাৰ্থপৰ। হাই হেল্ল' নমস্কাৰ, মোৰ অসমবাসী ৰাইজ। আজি অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত। আজি বৰ্তমান গৈ আছোঁ গুৱাহাটীৰ পৰা শ্বিলং। অমিত আৰু মই গৈ আছোঁ স্কুটি লৈ। দেখা পাইছে অমিত। তো ভিডিঅ'টো চাই থাকক, শেষলৈকে ধামাকা হ'বলৈ গৈ আছে। তো ফাইনেলি আহি পাই গ'লোঁ শ্বিলং। ইয়াত দেখা পাইছে ছাইড ক'ল্ড ৰুম। এয়া অমিত আৰু ছাইডৰ মানুহ আহি আছে। তো তাৰপিছত আমি ভিতৰলৈ বুলি সোমাই যাম। তো চাই থাকক, চাই লওক ভিউ। এইবোৰে হ'ল আমাৰ মেচিন। এটা দুটা, এই দুটা মেচিন এই পিনেদি গৈছে পাইপলাইন, এনেকৈ গৈ এই পিনেদি সোমাইছে এইটো। এইটোৱে ৰুম। বৰ্তমান খাবলৈ বুলি ওলাই আহিছোঁ। বাপৰে কি ঠাণ্ডা, কঁপি আছোঁ। এতিয়া হোটেল বিচাৰি আছোঁ, পোৱা নাই। তো এখন হোটেল পাইছোঁ, এতিয়া সোমাওঁ, খাওঁ, কি আছে কি নাই চাই বৈ খাওঁ। তো ফাইনেলি কলমৰ ভিতৰত সোমাই আহিলোঁ আৰু আমাক কাম ষ্টাৰ্ট কৰি দিছোঁ। অমিতে এই ছাইডত কাম কৰি আছে আৰু ময়ো কাম ষ্টাৰ্ট কৰি দিওঁ আৰু। তো সি কেমেৰাটো অফ ৰাখোঁ অলপ, তাৰপিছত দেখাই আছোঁ আপোনালোকক, চাই থাকক। ফাইনেলি আমাৰ মেচিন চলাই দিলোঁ। দুইটা মেচিন চলি আছে, তলতো চলি আছে, ওপৰতো চলি আছে। আপোনালোকৰ ৰুম টেম্পাৰেচাৰ দেখাই আছোঁ। এইটো MCV আমাৰ মেচিনৰ। ইয়াত অফ কৰিলে চব অফ হৈ যাব। আৰু এয়া হ'ল কণ্ট্ৰলাৰ। এয়া আইচক্ৰীমৰ হয় এইটো। ইয়াত এয়া আইচক্ৰীম আছে। গুৱাহাটী কটাবাৰীৰ পৰাও ছাপ্লাই আহে ইয়াত। তাৰপিছত ইয়াত ৰাখি পেলাই আকৌ ইয়াৰ পৰা দোকানে চোকানে আগৰম বগৰম ছাপ্লাই দিলোঁ। ফাইনেলি আমাৰ কাম হৈ গৈছে। হিটাৰ লগালোঁ। তো এতিয়া হিটাৰ টেষ্টিং কৰি আছোঁ, মানে হিট হৈছে কি না। তো যদি হিট হৈ আছে, আমি অলপ জেগাত চিলিকন মাৰিবলগীয়া আছে, চিলিকন মাৰিম আৰু গেছ চেক কৰিম আৰু আকৌ গুৱাহাটীলৈ বুলি ওলাই যাম। তো ক'তনো হিটাৰ লগালোঁ, কি কৰিলোঁ, কেনেকৈ কৰিলোঁ, তো দেখাই আছোঁ। এয়া হিটাৰ লগাইছিলোঁ, একদম কপাৰ পাইপ ষ্টিল বনাই দিছোঁ। এয়া হিটাৰ, এই দুটা লাগি আছে দেখিছে, एकदम लास्ट लगे हीटर। फाइनली हम लोग का काम खत्म। अभी हम लोग शिलोंग से निकल रहा है गुवाहाटी तक। तो अमित ने गाड़ी निकला, तो अभी जाएगा गुवाहाटी। गाड़ी पे बैठ भी लिया।
কি ধুনীয়া এটা জেগাত ৰখিছোঁ বাপৰে শ্বিলঙৰ পৰা আহি থাকোঁতে মানে কি ক'ম আৰু মজা জেগা পিকনিক প্লেচ তো এইপিনে গাড়ী চাড়ী গৈ আছে তো শ্বিলং গুৱাহাটী যোৱা ৰাস্তা তো এইপিনে চাওক কি ধুনীয়া বাপৰে বৰা পানী দেখা পাইছে তো বেক কেমেৰাটো দেখাই আছোঁ ইমান ধুনীয়াকৈ ৰাখে জেগাবোৰ প্ৰত্যেক জেগাতে ডাষ্টবিন এটা এটা আছে এই দুটা এইপিনে এটা দুটা এই বহুত ডাষ্টবিন যেনিয়ে তেনিয়ে ডাষ্টবিন তো জেগাবিলাক চাফা তাফা কৰি ৰাখে ভাল এইপিনে বাইক আহিলে 20 টকা বাকী কিমান গম নাপাওঁ